নলবাৰী দৌলাহাল যিটো আমাৰ ষ্টেট হাইৱে আমিনগাঁৱৰ পৰা দৌলাহাল নলবাৰী হৈ বৰপেটা হৈ গৈছে। 2 কিলোমিটাৰ ৰাস্তা আপোনাৰ গৈ ক্ষুদ্ৰকুচি বুলি কয় জনীয়া সমষ্টিৰ মাজত তাতে বাকী আছে। মই যোৱা বিধানসভাত কৈছিলোঁ, মাননীয় মন্ত্ৰী মহোদয়ে পজিটিভ বুলি কৈছিল তেখেতে যে চাই দিব আৰু দি এইটো দিলে তেখেতে কৰি দিব বুলি কৈছিলে, কিন্তু হঠাৎ 24 তাৰিখে লকডাউন হ'ল, গতিকে তাৰপিছত তেখেতে ব্যস্ত হ'ল আৰু তাৰপিছৰ পৰা তেখেতক লগ পোৱাই মুস্কিল। গতিকে আজিও কুৱেশ্যন আছিল, গুণীন্দ্ৰ নাথ ডাঙৰীয়াই কুৱেশ্যনটো আনিছিল, ষ্টেট হাইৱেৰে 2 কিলোমিটাৰ ৰৈ যোৱা ৰাস্তা বহুত মানে দুৰ্ভোগ ভুগি আছে। মই অনুৰোধ কৰিম, মই লেটাৰো আনিছোঁ, মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ এই 2 কিলোমিটাৰ ৰাস্তা সম্পূৰ্ণ কৰিলে উপকাৰ হ'ব জনগণৰ। থেংক ইউ। অধ্যক্ষ মহোদয়, এই ৰাস্তাটো নিৰ্মাণৰ বাবে বিশ্ব বেংকৰ অৰ্থ সাহাৰ্যত আমি কাম কৰিছিলোঁ, কিন্তু ৱৰ্ল্ড বেংকে 2019ত স্কীমটো বন্ধ কৰি দিয়ে, কাৰণ তেওঁলোকৰ সময়সীমাৰ ভিতৰত আমি যিমানখিনি কৰিব পাৰিছিলোঁ তেওঁলোকে সিমানখিনিয়ে কৰিব আমাক অনুমতি দিছিলে। বৰ্তমান সমস্যাটো হৈছে যে স্থানীয় ৰাইজৰ ওজৰ আপত্তিৰ কাৰণে আমি এই 2 কিলোমিটাৰ পথ উন্নতি কৰিব পৰা নাই। 2 কিলোমিটাৰ পথত বহুত খৰচ নহয়, কিন্তু যদি ৰাইজৰ ওজৰ আপত্তিখিনি নিষ্পত্তি কৰিব পৰা যায় তেতিয়াহ'লে বাকী কামখিনিত আমি নিজৰ অৰ্থৰে হ'লেও আগবাঢ়িব পাৰিম। গতিকে বিধায়ক মহোদয়ক মই অনুৰোধ কৰিম যে জিলা উপায়ুক্তৰ লগত আলোচনা কৰি মাটি অধিগ্ৰহণৰ বিষয়টো অনুগ্ৰহ কৰি নিষ্পত্তি কৰি দিয়ক। বিষয়টো তেওঁৰ তাতে আছে আৰু এটা সময়ত মই তেখেতক 2-3 বাৰ টেলিফোনো কৰিছিলোঁ যে কামখিনি কৰি দিয়ক, কিন্তু তেতিয়া যি কাৰণে নহওক সম্ভৱ হৈ নুঠিলে। গতিকে যদি লেণ্ড একুইজিশ্যনৰ সমস্যাটো সমাধান কৰিব পৰা যায় বাকীখিনি ষ্টেট স্কীম হ'লেও আমি কৰি দিব পাৰিম। থেংক ইউ। কুৱেশ্যন নাম্বাৰ নাও 29, 27, 28 এবচেণ্ট আছে, 29।